नमस्कार रूपा रेसिपी लो पुनर्बार आपोनालोकक स्वागतम जानाइछो। आजि मय पिठागुरि केटामान रोदत हुकाय थवा आसिले तारे मय भाबिलु आजि पिठा केटामान बनाम हे कारणे आजि मय आपोनाकर असले ए पिठा रेसिपीटु लय आहिछो। पिठा बनाबर कारणे मय एटा बातित 3 चामच एया हुकान पिठागुरि लय लैछो। अकमान 1 चामच बेकिंग पाउडार दिछो सौ चामुचेरे और आधा चामुच बेकिंग सोडा दिछो। एतिया मय एखिनि भालके मिहलाइ लैछो। देखिछेने एखिनि मय एतिया भालके मिहलाइ लैछो। एतिया मय अकमान निमख दि दिम, आपोनालोके निदिलेओ आपत्ति नाइ। एतिया मय गुड़ रस बनाइ लैछो। एखिनि गुड़ रसखिनि अकमान डाठके बनाब लागे जाते मिठा हय खाबले, पिठाटो खाबले मिठा हले भाल लागे। এতিয়া মই গুড়ৰ ৰসখিনি দি অলপ অলপকৈ সানি গৈছোঁ। দেখিছেনে মই এতিয়া অলপ অলপকৈ গুড়ৰ ৰস দি সানি গৈ আছোঁ। এই ভালকৈ মই মিহলাই পেলাইছোঁ। দেখিছে মই কেনেকুৱা ধৰণে ৰস দি দি মিহলাই আছোঁ। এইখিনি এতিয়া মই ভালকৈ মিহলাই মিহলাই গৈ আছোঁ। देखिसे एलिकार तो एटु जखत होले भाल तिया माने पिठा तो बना बोले सुविधा होय। आपनार के एटु जखते लबो। एतिया मय लोहार केराही एखन पुरु केराही गुटुं टाइप अफ केराही एखन तेल दि लसु। तेल अलफ फरके दिबो लागे तेतिया पिठा तो धुनिया होय। देखिसे ना मय गुटुं हेटा एखनेरो एटा अटाके दि गइसु। অকণমান দেৰি সিজাৰ পিছত মই ইয়াক লুটিয়াই দিছোঁ। এয়া মই মানে কাটা চামুচ এখনেৰে মাছটো অলপ খুচি দিছোঁ, তেতিয়া মানে বস্তুটো তেলখিনি সোমাই যায় আৰু ভালকৈ সিজে। আপোনালোকে কাটা চামুচ নল'লেও হ'ব, শলা আদালো ল'ব পাৰে, বাঁহৰো বনাই ল'ব পাৰে, নহ'লে ওলগোঠা শলা আদালো ল'ব পাৰে। এয়া দেখিছেনে মই শলা নাই কাৰণে মই কাটা চামুচ এখনেৰে এয়া লৰাই লৰাই আছোঁ। এয়া আমাৰ পিঠা ধুনীয়াকৈ সিজি গৈছে, মই এতিয়া এইটো কাঢ়ি থৈছোঁ। আকৌ এটা মই আপোনালোকক এতিয়া বনাই দেখুৱাম। দেখিছেনে মই আকৌ এটা আপোনালোকক এই বনাই দেখুৱাইছোঁ। আকৌ মই কাটা চামুচখনে মাছটো খুচি দিছোঁ অলপ যাতে ভালকৈ সিজে। এয়া দেখিছেনে ধুনীয়াকৈ সিজি আহিছে আমাৰ পিঠা। ধুনীয়া ৰঙো ধুনীয়া হৈ আহিছে, আমাৰ দুইফালে সিজি গ'ল। এতিয়া মই এইটো নমাই থৈছোঁ। আকৌ এটা মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া মই এটা আকৌ বনাইছোঁ ইয়াতে। দেখিছে মই কাটা চামুচখনে আকৌ মাজত কেনেকৈ ধৰণে খুচি দিছোঁ, লুটিয়াই দিলোঁ মই। এয়া আমাৰ দুইটা চাই ধুনীয়াকৈ সিজি গ'ল, মই এতিয়া আকৌ এইটো নমাই থওঁ। এয়া মই নমাই দিছোঁ আৰু বাকীকেইটাও মই এনেদৰে বনাই গৈ আছোঁ। এয়া মোৰ আটাইকেইটা পিঠা বনাই হৈ গ'ল। মই আপোনালোকক প্লেট এখনত ধুনীয়াকৈ দেখুৱাই দিছোঁ। এয়া মই ধুনীয়াকৈ দেখুৱাই দিছোঁ। এয়া মই পিঠা এটা ফালি ভালকৈ মাছডোখৰ সিজিছে কেনেধৰণে সিজিছে চাওকচোন, দেখুৱাই দিছোঁ এয়া। এইখিনি আমাৰ পিঠা এতিয়া পূৰা হৈ গ'ল খাব পৰাকৈ। আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভালেই পাইছে আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাইছে তেওঁলোকে ছাবস্ক্রাইব কৰিব বুলি মই আশা ৰাখিলোঁ।